গঙ্গাত হাজাৰবাৰ গা ধুলেও কংগ্ৰেছে এই পাপৰ পৰা মুক্তি নাপায় যি পাপ তেওঁলোকে শাসনত থাকোঁতে কৰিলে। সেইকাৰণে আজি ৰাজ্যখনৰ অৱস্থাটো আমি এনেকুৱা দেখিছোঁ, প্ৰত্যেকেই আজি চকুৰ আগত বহুত সমস্যা দেখিছে, কিন্তু আমাৰ চৰকাৰ অহাৰ পাছত খুব ফাষ্ট গ্ৰ'থ হৈছে। বৰপেটাত ভাল, মই একে আষাৰে কৈছোঁ, ভাল, যথেষ্ট ভাল। চাওক, প্ৰতিটো সমষ্টিত খুব ভিতৰলৈকে সোমালেহে এই কথাটো মই কোৱা ভাল হ'ব, কিন্তু বিপুল ভোটত যে জয়লাভ কৰিম ইয়াত কোনো সন্দেহ নাই। কাৰণ আপোনালোকে জানেই যে আজি কেইদিনমান আগতে মাননীয় প্ৰধানমন্ত্ৰী যেতিয়া আহিছিল বৰপেটা সংসদীয় সমষ্টিৰ নলবাৰীৰ যিখন সভা, সেই সভালৈ, এখন সভা নাছিল, জনসমুদ্ৰ আছিল, আৰু ইয়াৰ মানুহ ৰাজনৈতিকভাৱে এই সমষ্টিটো যথেষ্ট সচেতন। আৰু নতুনকৈ হোৱা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত ইয়াৰ আকাৰ সলনি হৈছে, ইয়াৰ ভোটিং বিহেভিয়াৰ সলনি হ'ব, আৰু নতুন সমষ্টিত ভোট দিবৰ কাৰণে ৰাইজে খুব আশাৰে বাট চাই আছে, আৰু আমি ভাবোঁ ভালেই হ'ব। কাইলৈ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, হয়, ভাল হ'ব, আটাইখিনিতে ভাল হ'ব। ধুবুৰীত ভাল হ'ব, ধুবুৰীত ভাল হ'ব বুলি এইকাৰণে কৈছোঁ যে ধুবুৰীৰ পৰিৱেশটো সেই আগৰ পৰিৱেশ নাই। আগৰ আজমল চাহাব কেইবাবাৰো জিকিছে, কিন্তু সাংঘাতিক প্ৰবল মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া কথাখিনি তেখেতে ইনফৰ্মেশ্যন পাইছে কাৰণে আপোনালোকে দেখিছে যে আমি ভাল হ'ব বুলিয়ে কৈছে, এতিয়া কোৱা নাই, সেইটো আপুনি একদম পুৰণা কথা কৈ আছে। এনেও জনগাঠনটো চালে অলপ বেলেগ ধৰণৰ হয়, কৈছিল যে আজমল জিকাতে চাওক, মাননীয় মুখ্যমন্ত্ৰী তেখেত নিৰ্বাচনী প্ৰচাৰৰ বাবে যাব, কেইদিনমানৰ পিছতে তাত যাব, ইয়াতো আহিব, ইয়াত প্ৰায় 8খন সভা লৈছে, ধুবুৰীটো লৈছে, আৰু আজিৰ যিটো পৰিৱেশ তাত, কাৰণ বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে কিমান প্ৰতিষ্ঠান বিৰোধী ঢৌ হৈছে সেই কথাটো ভিতৰত নগ'লে কোনো অনুমান কৰিব নোৱাৰে, আৰু সেইকাৰণে হয়তো তেখেত কিংকিঙীয়া হৈছে, মাইক্ৰফোনো দলিয়াই পেলাই বেলেগ সুকীয়া আচৰণ কৰা আৰম্ভ কৰিছে। গতিকে আমাৰ পাৰ্টিগৰাকী জিকি যাব, এইবাৰ সুৰালী নামৰ এগৰাকী কেণ্ডিডেটো আছে, কিবা ভোট পেলাব নেকি? সামাজিক মাধ্যমত খুব চৰ্চা চলি আছে, মই নাজানো। ছাৰ, কালি নগাঁৱত প্ৰদূত বৰদলৈ নিৰ্বাচনী সভাত শিৱামণি বৰাই কৈছে যে বিপুল ভোটত পৰাজিত কৰিবলৈ আহ্বান জনাইছে প্ৰদূত বৰদলৈ। ইলেকশ্যনতো বহুত ইলেকশ্যনততো বহুতে, আৰু কংগ্ৰেছেতো ডাঙৰ ডাঙৰ কথাই কৈ পৰাজিত কৰিবলৈ আহ্বান জনাইছে। কংগ্ৰেছেতো সদায় ডাঙৰ কথা নকয়, কি ডাঙৰ কথাই কয়, কংগ্ৰেছে ভাল কাম নকৰে, বেয়া কাম কৰে, যাৰ কাৰণে আজি কংগ্ৰেছৰ এনেকুৱা বিপৰ্যয় হৈছে। আৰু গংগাত হাজাৰবাৰ গা ধুলেও কংগ্ৰেছে এই পাপৰ পৰা মুক্তি নাপায় যি পাপ তেওঁলোকে শাসনত থাকোঁতে কৰিলে। সেইকাৰণে আজি ৰাজ্যখনৰ অৱস্থাটো আমি এনেকুৱা দেখিছোঁ, প্ৰত্যেকেই আজি চকুৰ আগত বহুত সমস্যা দেখিছে, কিন্তু আমাৰ চৰকাৰ অহাৰ পাছত খুব ফাষ্ট গ্ৰ'থ হৈছে। আৰু ইয়াৰ উপৰিও আপোনালোকে জানে যে মুখ্যমন্ত্ৰীগৰাকী অতি এগৰাকী গতিশীল ব্যক্তি, তেখেতৰ নেতৃত্বত আমি আহি থকা দিনবিলাকত নিশ্চয় আমাৰ ৰাজ্যখন আৰু অধিক আগুৱাই লৈ যাব পাৰিম বুলি আমি বিশ্বাস কৰোঁ, আৰু জনসাধাৰণে এইবাৰ উন্নয়ন আৰু বিকাশৰ পক্ষেই ৰায়দান কৰিব। কিন্তু কেনেকৈ হ'ব, সেইটোতো সম্ভৱ নহয়, সেইটো সম্ভৱ নহয়।